নমস্কাৰ আপোনালোকে চাই আছে ষ্টুডিঅ'ত মই ৰাজশ্ৰী হিমন্ত বিশ্ব শৰ্মাই চান্দা কালেকশ্যনৰ এখন ইনষ্টিটিউট খুলিব লাগে আৰু এই মন্তব্য কৰিছে লুৰিণজ্যোতি গগৈয়ে এইবৰ হিমন্ত বিশ্ব শৰ্মা চান্দা তোলা মাষ্টৰ আৰু হিমন্তই এসময়ত কিমান চান্দা তুলি থৈছে সেয়া ৰাইজে জানে এই মন্তব্য কৰিছে লুৰিণজ্যোতি গগৈয়ে আৰু হিমন্ত বিশ্ব শৰ্মাই চান্দা কালেকশ্যনৰ এখন ইনষ্টিটিউট খুলিব লাগে এই মুহূৰ্তত জনাইছো এটা বিশেষ খবৰ হিমন্ত বিশ্ব শৰ্মা হৈছে চান্দা তোলা মাষ্টৰ আৰু হিমন্ত বিশ্ব শৰ্মাই এসময়ত কিমান চান্দা তুলি থৈছে সেয়া ৰাইজে জানে এই মন্তব্য কৰিছে লুৰিণজ্যোতি গগৈয়ে আৰু কৈছে যে হিমন্তই চান্দা কালেকশ্যনৰ এখন ইনষ্টিটিউট খুলিব লাগে আৰু বৰাকত এ জে পিৰ বিশাল গণ সমাৰোহত এই মন্তব্য কৰিছে ইয়াৰ প্ৰত্যুত্তৰ দিছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক লুৰিণজ্যোতি গগৈয়ে আৰু অসম জাতীয় পৰিষদৰ উদ্যোগত কাছাৰ জিলাৰ লখিপুৰ সমষ্টিৰ উজান তাৰাপুৰত হৈছিল এক বিশাল গণ সমাৱেশ যত উপস্থিত আছিল অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ সাধাৰণ সম্পাদক জগদীপ ভূঞাসহ অসম জাতীয় পৰিষদৰ নেতা কৰ্মীসকল আৰু এই বিশাল গণ সমাৱেশতে মন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাক প্ৰত্যুত্তৰ দি লুৰিণজ্যোতি লুৰিণজ্যোতি গগৈয়ে মন্তব্য প্ৰকাশ কৰিছে যে হিমন্ত বিশ্ব শৰ্মাই এখন চান্দা কালেকশ্যনৰ ইনষ্টিটিউট খুলিব লাগে আৰু হিমন্ত বিশ্ব শৰ্মাই পূৰ্বতে কিমান চান্দা তুলি থৈছে সেয়া কথা ৰাইজে জানে মন্তব্য কৰিছে লুৰিণজ্যোতি গগৈয়ে ো আমি আগতে কৈ আহিছোঁ যে কাৰো সহায় লৈ জাতীয়তাবাদ থিয় হ'ব খোজা নাই কাৰো অনুগ্ৰহত আমি জাতীয়তাবাদ খাড়া কৰিব খোজা নাই অসমত জাতীয়তাবাদ নিজৰ ভৰিত নিজে থিয় হৈ জাতীয়তাবাদ আগবাঢ়িব আৰু কোনো ৰাষ্ট্ৰীয় ৰাজনৈতিক দল সাম্প্ৰদায়িক ৰাজনৈতিক দলৰ পোচাত থি কেতিয়াও জাতীয়তাবাদ কোনো কাৰণত অসমত থিয় নহয় বৰা ব্ৰহ্মপুত্ৰ উপত্যকাত কংগ্ৰেছে কাৰ বিৰোধিতা কৰি আছে কিন্তু সেইদিনা দেখা গৈছে যে সুস্মিতাদেৱে কাৰ প্ৰায় প্ৰকৃতিৰ সমৰ্থনবিলাক গামোচা নোলে সুস্মিতাৰ এই ষ্টেণ্ড লৈ আপুনি কি ক'ব যিটো আপোনাৰ আন আপোনাৰ এই ৰাজনৈতিক দলৰ জন্মই কালৈ সুবিধাবাদী চৰিত্ৰ কংগ্ৰেছৰ ট্ৰিপল ষ্টেণ্ডাৰ্ড এটা দিল্লীত এটা বেলেগ ষ্টেণ্ডাৰ্ড বৰা উপত্যকাত এটা আৰু ব্ৰহ্মপুত্ৰ উপত্যকালে গতিকে ইয়াৰ উত্তৰ একৈছত ৰাইজে দিব তেওঁলোকৰ এইটো তিনিমুখীয়া যিটো ষ্টেণ্ডাৰ্ড কাক তাৰ উত্তৰ ৰাইজে দিব আৰু সুবিধাবাদী ৰাজনীতি অসমত কেতিয়াও ভৱিষ্যত সুৰক্ষিত নকৰে অসমৰ ভৱিষ্যত অসমৰ বিভিন্ন জাতি জনগোষ্ঠীৰ ভৱিষ্যত আমাৰ ৰাজনৈতিক সামাজিক ভৱিষ্যত ভাষা কৃষ্টি সংস্কৃতি এইবোৰ কেতিয়াও সুৰক্ষিত নকৰে অসমত অসমৰ ভৱিষ্যতৰ কাৰণে এটা শক্তিশালী জাতীয়তাবাদ মানুহৰ মাজত সমন্বয় সাম্প্ৰদায়িকতা নাইকিয়া কৰি উন্নয়নৰ যাত্ৰা আগবঢ়াই লৈ যোৱা ৰাজনীতিহে প্ৰাসংগিকতা আছে বা পাব আৰু সেইকাৰণে গুণগত ৰাজনীতি গণতন্ত্ৰ ৰক্ষা কৰা ৰাজনীতি আৰু বিগত সময়ছোৱাত যি বিশ্বাসঘাতকতা প্ৰতাৰণা কৰিছে তাৰ বিৰুদ্ধে জনতাই এবাৰ এলায়েঞ্চ কৰিছে ৰাইজৰ দলৰ লগত এতিয়া আমাৰ বি পি এফ পাৰ্টীৰ লগত আপোনালোকে এলায়েঞ্চ কৰিছে আলোচনা চলি আছে পজিটিভ পজিটিভভাৱেই গোটেই বিষয়টো আগবাঢ়িছে যোগাযোগভাৱে কিন্তু খুব সোনকালে এই সম্পৰ্কত চূড়ান্ত সিদ্ধান্ত হ'ব আমি সকলো আঞ্চলিক শক্তিসমূহক আমি আহিব গৈছোঁ কংগ্ৰেছ আৰু বিজেপিৰ লগ এৰি কাৰণ এ এছ ডি চিক কংগ্ৰেছে কেনেকুৱা ধৰণৰ মানে আঞ্চলিকতাবাদটো ধ্বংস কৰিলে সেইটোকো দেখিয়েই আহিছে বিজেপিয়ে কেনেকৈ বি পি এফ শক্তি অৱস্থালৈ লৈ গ'ল সেইটো দেখা পাইছে তাৰপাছত আমি কৈছোঁ যে সকলো আঞ্চলিক শক্তি শেষ হ'ব নাই নহ'লে ক্ষুদ্ৰ ক্ষুদ্ৰ যিবোৰ শক্তি আছে সেইবোৰক নাইকিয়া কৰিব আঞ্চলিকতাবাদ সম্পূৰ্ণ ধ্বংস কৰিব আৰু তেওঁলোকে তেওঁলোকৰ এজেণ্ডাত সাম্প্ৰদায়িক এজেণ্ডাত কাম কৰিছে কালি আজি মিহিন্ত বিশ্ব শৰ্মাই এটা কথা নহয় হিমন্ত বিশ্ব শৰ্মাৰ কথা আচলতে কৈ লাগে নাই কাৰণ আলোচনাৰ বিষয়ে আপুনি আনিবই নালাগে সুধিবই নাপায় কেনেক চান্দা তুলি তেওঁ এটা সময়ত কেনেকুৱা অৱস্থা আছে মানুহে জানে গতিকে চান্দাৰ তেওঁ মাষ্টৰ সেই কথা ক'বলৈ যায় গতিকে চান্দা মাষ্টৰে চান্দাৰ কথা কৈ কি ভাল আছে সকলো ৰাইজে উপদেশ দি আছে যে তেওঁ চান্দা তোলাৰ এটা ইনষ্টিটিউচন খুলিব লাগে ট্ৰেইনিং ইনষ্টিটিউচন তাত তেওঁৰ প্ৰিঞ্চিপাল মানে সেই কথা অভিজ্ঞতা বহুত আশা পাইছে কিমান হেৰি আছে সম্ভাৱনা আছে আপোনালোকৰ এলাইন্সৰ কিমান কথা চলি আছে খুব সোনকালে সিদ্ধান্ত আজি আপুনি ইয়াতে এটা কথা কৈছে যে বদৰু সাম্প্ৰদায়িক শক্তিসমূহৰ মাজত সদায় ইউনিটি আছে মিলন আছে মিটিং পইণ্ট এটা আছে এটা বজাৰ এটা জেগাত গৈ তেওঁলোক মিলি যায় সেইকাৰণে কাৰ বিৰোধিতা কৰি ভোট দিব পৰা নাই বদৰী নাজমল ডাঙৰ কিয় নাই বাৰু কিয় তেওঁলোকে একেলগে বিজেপি আৰু এ আৰ ডি এফে মিলি তেওঁলোকে জেড পি চি চলাইছে সম্পৰ্ক আছে তেওঁলোকৰ বিজেপি আৰু এ আৰ ডি এফৰ লগত সম্পৰ্ক আছে বদৰী নাজমল ডাঙৰীয়াৰ লগত সীমান্তৰ সম্পৰ্ক আছে সকলোৱে জানে এইটো সেই কথাটো যেতিয়ালৈকে ৰাইজে বুজি নাপায় তেতিয়ালৈকে অসমত বিজেপিৰ শাসন চলিব যিদিনাখন বুজি পাব তেতিয়া অসমত সকলোৱে একেলগে মিলি সমন্বয়ৰ